নমস্কাৰ লৈ আহিছোঁ এই মুহূৰ্তত উচ্ছেদক লৈ এটা ডাঙৰ খবৰ ৰাজ্যত পুনৰ চলিব সৰ্ববৃহৎ উচ্ছেদ আৰু এইবাৰ উচ্ছেদক লৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে কৰিছে ডাঙৰ মন্তব্য শীঘ্ৰেই যিসকসমূহ লোকে তেওঁলোকে ভূমি বেদখল কৰি ৰাখিছে সেই বেদখল কৰি ৰখা ভূমিসমূহ খালী কৰি দিয়ক কিয়নো এইবাৰ একশ্যন মোডত নামি পৰিব প্ৰশাসন আৰু শীঘ্ৰেই এইবাৰ গোৱালপাৰাৰ প্ৰায় এক হাজাৰতকৈ অধিক বিঘা ভূমিত চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান জনাইছোঁ এই মুহূৰ্তত সবিশেষ খবৰ আমি জনাইছো এটা ডাঙৰ খবৰ অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ একচন মুটত নামিব প্ৰশাসন আৰু এইবাৰ গোৱালপাৰাৰ দোষিকতা সংৰক্ষিত বনাঞ্চলত চলিব বৃহৎ উচ্ছেদ অভিযান আৰু এইবাৰ গোৱালপাৰাত এই উচ্ছেদ চলিব বনাঞ্চলখনৰ এক হাজাৰ এশ তিয়াল্লিছ বিঘা ভূমি দখলমুক্ত কৰিবলৈ সাজু হৈছে প্ৰশাসন আৰু ইতিমধ্যে উচ্ছেদৰ বাবে সাজু প্ৰশাসন অবৈধভাৱে দখল কৰা লোকক দিয়া হৈছে জাননী আৰু সামাজিক মাধ্যম যোগে ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে এটা ডাঙৰ খবৰ পুনৰবাৰ উচ্ছেদক লৈ ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে ডাঙৰ মন্তব্য জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাৰ পিছত প্ৰায় বিগত ডেৰ মাহ ধৰি যিসমূহ চৰকাৰী কাম আছিল যি উচ্ছেদৰ কাম আছিল সেয়া বন্ধ হৈ যোৱা দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে জুবিন গাৰ্গৰ মৃত্যুৰ ঘটনাৰ বাবে মাজৰ সময়ছোৱাত আমি কোনো কাম কৰিব পৰা নাছিলোঁ কিন্তু তাৰমানে এইটো নুবুজায় যে যিসকল অবৈধ বেদখলকাৰী লোক আছে তেওঁলোক সাৰি যাব তেওঁলোকক কোনো কাৰণতে আমি ৰেহাই নিদিওঁ আৰু যিসকল লোকে যি আমাৰ যিসমূহ সংৰক্ষিত ভূমি আছে সেইসমূহ তেওঁলোকে বেদখল কৰি ৰাখিছে তেওঁলোকক সেই ঠাইৰ পৰা উচ্ছেদ কৰা হ'বই আৰু এইবাৰ পুনৰ একশ্যন মুডত নামি পৰিব অহা ন দহ তাৰিখে ৰাজ্যৰ আৰক্ষী প্ৰশাসন কিয়নো পুনৰ বুল্ডাৰ চলিব বেদখলকাৰী লোকসকলৰ ওপৰত আৰু সেয়েহে আজিয়ে সেই বেদখলকৃত ভূমিসমূহ খালী কৰি দিয়ক অবৈধ বেদখলকাৰী লোকসকলে কিয়নো তেওঁলোকৰ বিৰুদ্ধে পুনৰবাৰ চৰকাৰে একশ্যন মদত নামি পৰিব আৰু ইতিমধ্যে গোৱালপাৰাৰ কথা উল্লেখ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোৱালপাৰাৰ দহিকতা সংৰক্ষিত বনাঞ্চলৰ এক হাজাৰ এশ তিয়াল্লিছ বিঘা ভূমি দেৱাৰ চলিব উচ্ছেদ অভিযান আৰু ইয়াৰ পূৰ্বে পাইকান সংৰক্ষিত বনাঞ্চলত কৰা দেখিবলৈ পোৱা গৈছিল ৰেঙমা সংৰক্ষিত বনাঞ্চলত কৰা দেখিবলৈ পোৱা গৈছিল বৃহৎ উচ্ছেদ আৰু সেইসকল লোকক উচ্ছেদ কৰিছে আৰু যিসমূহ সংৰক্ষিত বনাঞ্চল আছিল ভি জি আৰ পি জি আৰৰ মাটি আছিল সেয়া চৰকাৰে বেদখলমুক্ত কৰিছে সেই ঠাইসমূহত গছপুলি ৰোপণ কৰিছে বিভিন্ন তেওঁলোকে তাত এখন প্ৰাকৃতিকভাৱে যি সংৰক্ষিত বনাঞ্চল আছিল পূৰ্বে সেয়া কৰিবৰ বাবে যত্ন কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ লোকে এতিয়াও তেওঁলোকে সংৰক্ষিত বনাঞ্চলসমূহ দখল কৰি আছে তাত ঘৰ বান্ধি আছে সেইসকল লোকৰ বিৰুদ্ধে সৰব হ'ব অবৈধভাৱে যিসকল লোকে দখল কৰি আছে তেওঁলোকক জাননী প্ৰেৰণ কৰা হৈছে আৰু জাননী প্ৰেৰণ কৰাৰ পিছতো যদি আপোনালোকে সেই ঠাইৰ পৰা আঁতৰি নাযায় তেনেহ'লে আপোনালোকৰ বিৰুদ্ধে লোৱা হব বিহিত ব্যৱস্থা আৰু ইতিমধ্যে গোৱালপাৰাৰ সংৰক্ষিত বনাঞ্চলত হব এইবাৰ ৰাজ্যৰ পুনৰ বৃহৎ উচ্ছেদ অভিযান আৰু এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে সেই মন্তব্য আমি আপোনালোকক শুনাইছো বহুতে ভাবিছিল উচ্ছেদ বন্ধ হৈ যাব নেকি হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত আমি ইমান দবাও আনিছোঁ আমি তেওঁক মানসিকভাৱে ইমান বেটীবস্ত কৰি দিছোঁ উচ্ছেদ কৰাৰ তেওঁৰ আৰু সাহস নাথাকিব চিন্তা কৰাটো ভুল নাছিল নেপাল বনোৱাৰ ষড়যন্ত্ৰটোও ভুল নাছিল কিন্তু আপোনালোকক মই জনাব খুজিছোঁ যে আপোনালোকক মই সন্তুষ্ট কৰিব নোৱাৰিলোঁ অহা ন আৰু দহ তাৰিখে গোৱালপাৰা জিলাৰ দহিকটা বনাঞ্চলত উচ্ছেদ অভিযান আৰম্ভ হ'ব এহেজাৰ বিঘা বনভূমি আমি উচ্ছেদ কৰিম আৰু আমি অসমবাসী ৰাইজৰ বন সম্পদ ৰক্ষাৰ যুদ্ধখন চলাই যাম পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনালোঁ আৰু যেতিয়াই নতুন খবৰ থাকিব ফেচবুক লাইভ লৈ আপোনালোকৰ মাজত আহিম আজি মই ফেচবুক লাইভত চাই আছোঁ আমাৰ ৰাজ্যিক সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াইও ফেচবুক লাইভ চাই আছে ৰূপজ্যোতি কুৰ্মীয়ে চাই আছে মন্ত্ৰী বিমল বৰাই চাই আছে আৰু অগণন ডেকা গাভৰু যুৱক যুৱতী সকলোকে মই ধন্যবাদ দিছোঁ দুই এজনে মোক সুধিছে এ ডি আৰ নতুন বিজ্ঞাপন কেতিয়া দিব পুলিচৰ বিজ্ঞাপনৰ বিষয়ে ক'লোঁ এ ডি আৰ বিজ্ঞাপনৰ বিষয়েও লাহে লাহে ক'ম প্ৰচেষ্টা চলি থাকিব আৰু অসমৰ যুৱক যুৱতীসকলক আমি কেতিয়াও আশাহত হ'ব নিদিওঁ সেই প্ৰতিশ্ৰুতি মই পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়ালো বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰ